মুহূর্তৰ বিগ বিকিং মঙ্গলদৈত ভয়ংকৰ পথ দুৰ্ঘটনা মটৰচাইকেলৰ মুখামুখি সংঘৰ্ষ থিতাতে নিহত দুজন আহত এজন আহতজনক গুৱাহাটী চিকিৎসা মহাবিদ্যালয়লৈ প্ৰেৰণ কৰা হৈছে মঙ্গলদৈ নিকটৱৰ্তী কাছমাৰীত সংঘটিত হয় এই দুৰ্ঘটনা থিতাতে নিহত বাইক আৰোহী দুজন ক্ৰমে বৰকলা বাগিচাৰ অজয় বিশ্বাস আৰু মঙ্গলদৈ অধিকাৰীৰ আইনুল হক গুৰুতৰভাৱে আহত ৰমেশ বিশ্বাসক গুৱাহাটী চিকিৎসা মহাবিদ্যালয়লৈ ইতিমধ্যে প্ৰেৰণ কৰা হৈছে দীপিলাপুৰা ধ্ৰুৱজ্যোতি হোমা ৰিপৰ্ট আপোচ বিহীন সংবাদ হয় আমি এঘণ্টামান আগত খবৰ এটা পালোঁ ল'ৰা তাৰ স্থানীয় ল'ৰাজনে খবৰ দিছিলে আমাক এই কাছমাৰী জাগাৰবিৰা কাছমাৰী বুলি কয় তাতে বাইক এক্সিডেণ্ট দুখন মটৰচাইকেল তাৰে দুজন ল'ৰাটি তাতে নিহত হয় আৰু এজন ইঞ্জিয়ৰ হয় ইঞ্জিয়ৰ পাৰ্চন হৈছে ৰমেশ বিশ্বাস গাঁও বৰকলা বাগিচা আৰু দুজন যিজন ডেড হৈছে এজনৰ নাম অজয় বিশ্বাস বৰকলা বাগিচা আৰু এজন আইনুল হক এইটো অধিকাৰী গাঁও বুলি তেওঁলোকক এতিয়া তেওঁলোকক বৰ্তমান মঙ্গলদৈ চিভিল হস্পিটেলত অনা হৈছে মৰণোত্তৰ মৰণোত্তৰ তাতে ৰখা হৈছে আৰু ইঞ্জিয়ৰজন ইতিমধ্যে গুৱাহাটী ৰেফাৰ দিব কিংকজনক হয়